নমস্কাৰ, আজি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰৰ সৈতে মই ইছমাইল। আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টোত লাইক কৰক। আজিৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰ হৈছে অন্তঃপৰিল কেবিনেট বৈঠক, লকডাউন সন্দৰ্ভত কি সিদ্ধান্ত ল'লে অসম চৰকাৰে, অসমত বৃদ্ধি হ'বনে লকডাউন, এয়ালৈ এতিয়া সৰ্বত্ৰ চৰ্চা চলিছে। তাৰ মাজতে দেওবাৰে অনুষ্ঠিত হ'ল অসম চৰকাৰৰ কেবিনেট বৈঠক। বৈঠকৰ অন্তত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে লকডাউন সন্দৰ্ভত কয় যে ভাৰত চৰকাৰৰ নিৰ্দেশলৈ আমি অপেক্ষা কৰিছোঁ, ভাৰত চৰকাৰৰ নিৰ্দেশত আমি কাম কৰি যাম আৰু কাম কৰি আছোঁ। অসম চৰকাৰে নিজাববীয়াকৈ একো সিদ্ধান্ত নলয়, কেন্দ্ৰীয় চৰকাৰে যি সিদ্ধান্ত গ্ৰহণ কৰিব অসম চৰকাৰে তাকে মানি চলিব বুলি চন্দ্ৰমোহন পাটোৱাৰীয়ে কৈছে। ইফালে শনিবাৰে ৰাজ্যত মুখ্যমন্ত্ৰীসকলৰ সৈতে প্ৰধানমন্ত্ৰীৰ হোৱা বৈঠকত লকডাউন 30 এপ্ৰিললৈকে বৃদ্ধি কৰাৰ সিদ্ধান্ত লোৱা হ'ল জানিব পৰা গৈছে। যদিও এতিয়ালৈকে প্ৰধানমন্ত্ৰীয়ে এই সন্দৰ্ভত আনুষ্ঠানিকভাৱে একো মন্তব্য কৰা নাই, তথাপিও দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ মন্তব্যত লকডাউন বৃদ্ধিৰ স্পষ্ট ইংগিত পোৱা গৈছে। আৰু আন এটা খবৰ হৈছে 25,000 দৰিদ্ৰ পৰিয়াললৈ সহায়ৰ হাত আগবঢ়াইছে অভিনেতা ছুপাৰষ্টাৰ ছলমান খানে। কৰোনা ভাইৰাছ প্ৰতিহত কৰিবলৈ সমগ্ৰ দেশতে এতিয়া লকডাউন। লকডাউনৰ ফলত সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে দেশৰ দৰিদ্ৰ জনসাধাৰণ। বহুতে দুবেলা দুসাজৰ বাবে এতিয়া কৰিব লগা হৈছে হাহাকাৰ। তাৰ মাজতে দেশৰ প্ৰায় 25,000 দৰিদ্ৰ পৰিয়াললৈ সহায়ৰ হাত আগবঢ়াইছে অভিনেতা ছলমান খানে। বলিউডৰ বাইজানে আৰ্থিক সংকটত ভোগা ফিল্মফেয়াৰ ইণ্ডাষ্ট্ৰীৰ দিন হাজিৰা কৰা কৰ্মচাৰীসকলক খাদ্য সামগ্ৰী যোগান ধৰিলে এই অভিনেতাগৰাকীয়ে। এনেধৰণে সহায় কৰি মানুহৰ পৰিচয় দিছে এই ছুপাৰষ্টাৰগৰাকীয়ে। আৰু কোনো ধৰণৰ প্ৰচাৰ নকৰাকৈ অভিনেতাজনে কৰা এনে মহান কাৰ্য সঁচাকৈয়ে প্ৰশংসনীয়। পিছত অভিনেতাজনৰ এই মনোভাৱতাৰ কথা টুইটাৰ যোগে জনাইছে বাবা সিদ্দিকে। আন এটা খবৰ হৈছে আজি হ'ল গৰু বিহু। মানৰ আক্ৰমণৰ পিছত প্ৰথমবাৰলৈ অসমবাসীয়ে এইবাৰ উদযাপন নকৰে হেপাখৰ ৰঙালী বিহু। আৰু আন এটা খবৰ হৈছে আজিৰ পৰা ৰাজ্যত খুলিব সুৰাৰ বিপণী। পুৱা 10 বজাৰ পৰা সন্ধিয়া 5 বজালৈ খোলাৰ সিদ্ধান্ত আবকাৰী বিভাগৰ ফালৰ পৰা। আৰু আন এটা খবৰ হৈছে 14 এপ্ৰিলৰ পিছত দেশত স্মাৰ্ট লকডাউনৰ ব্যৱস্থা। 14 এপ্ৰিলত অন্ত পৰিব দেশজোৰে 21 দিনৰ লকডাউন। এইবাৰ দেশজুৰি সময়ৰ ৰূপত প্ৰযোজ্য নহ'ব পাৰে লকডাউন। আৰু আন এটা খবৰ হৈছে বিহুৰ পিছত 16 এপ্ৰিলত খুলিব চৰকাৰী কাৰ্যালয়। তৃতীয় চতুৰ্থ বৰ্গৰ 1/3 কৰ্মচাৰী উপস্থিত থাকিব লাগিব। প্ৰথম দ্বিতীয় বৰ্গৰ জ্যেষ্ঠ বিষয়াসকলক উপস্থিত থকাটো বাধ্যতামূলক কৰি দিছে। আৰু আন এটা খবৰ হৈছে দেশৰ ভিতৰত কৰোনাত সৰ্বাধিক আক্ৰান্ত হোৱা ৰাজ্যখন হৈছে মহাৰাষ্ট্ৰ। ৰাজ্যখনত 1982 লোক কৰোনাত আক্ৰান্ত হোৱাৰ লগতে প্ৰাণ হেৰুৱাইছে 149 জন লোকে। আৰু আন এটা খবৰ হৈছে এতিয়ালৈকে কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে 18,53,155 জন মানুহ। আৰু তাৰ ভিতৰত এতিয়ালৈকে মৃত্যু হৈছে 1,14,247 জন মানুহ। আৰু এতিয়ালৈকে উদ্ধাৰ হৈছে কৰোনা ভাইৰাছৰ পৰা 4,23,625 জন মানুহ। আৰু এতিয়া দেখুৱাই হৈছে কোনখন দেশত কিমান মানুহৰ মৃত্যু হৈছে। আমেৰিকাত এতিয়ালৈকে 5,60,453 জন মানুহ আক্ৰান্ত হৈছে আৰু 22,115 জন মানুহৰ মৃত্যু হৈছে আৰু 10 জন নতুন মানুহৰ মৃত্যুৰ সংখ্যাৰ আপডেট আহিছে। আৰু দেখাইছোঁ মৃত্যুৰ সংখ্যাৰ শীৰ্ষস্থান দখল কৰিছে আমেৰিকাই আৰু আমেৰিকাত আক্ৰান্তৰ সংখ্যাৰ শীৰ্ষস্থান দখল কৰিছে স্পেইনত। 1,66,831 জন মানুহ আক্ৰান্ত হৈছে আৰু 17,209 জন মানুহৰ মৃত্যু হৈছে। আৰু ইটালীটো দেখা পোৱা গৈছে তৃতীয় স্থান দখল কৰিছে 1,56,363 জন মানুহ আক্ৰান্ত হৈছে আৰু 19,899 জন মানুহৰ মৃত্যু হৈছে। আৰু জাৰ্মানীতো দেখা পোৱা গৈছে, ফ্ৰান্সতো দেখা পোৱা গৈছে মৃত্যুৰ হাৰ দুপাদুপে আগবাঢ়ি গৈছে দিনে দিনে। আৰু চাইনাতো দেখা পোৱা হৈছে 82,160 জন মানুহ আক্ৰান্ত হৈছে আৰু 3,341 জন মানুহৰ মৃত্যু হৈছে। আৰু সকলোতকৈ ডাঙৰ খবৰটো হৈছে ভাৰতবৰ্ষৰ খবৰটো চাওক। ভাৰতবৰ্ষত কৰোনা ভাইৰাছত এতিয়ালৈকে আক্ৰান্ত হৈছে 9,205 জন মানুহ আৰু এতিয়ালৈকে মৃত্যু হৈছে সৰ্বমুঠ 331 জন মানুহৰ মৃত্যু হৈছে কৰোনা ভাইৰাছত। আৰু এতিয়ালৈকে উদ্ধাৰ হৈছে 1,080 জন মানুহ উদ্ধাৰ হৈছে কৰোনা ভাইৰাছৰ পৰা। কিন্তু সৰ্বমুঠ মৃত্যু হৈছে ভাৰতবৰ্ষত কৰোনাৰ আতংক 331 জন মানুহ। আৰু আন এটা খবৰ হৈছে বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত 34 গৰাকী লোকে প্ৰাণ হেৰুৱালে, সংবাদ মাধ্যমক জনালে স্বাস্থ্য মন্ত্ৰণালয়ৰ ফালৰ পৰা। ভাৰতবৰ্ষত কৰোনাত আক্ৰান্ত হোৱা ৰোগীৰ মাত্ৰ 20% অক্সিজেনৰ সহায়ৰ প্ৰয়োজন হৈছে বুলি জনাইছে ভাৰতবৰ্ষৰ স্বাস্থ্য মন্ত্ৰণালয়ৰ ফালৰ পৰা। ভাৰতবৰ্ষত কৰোনা ভাইৰাছৰ আক্ৰান্ত দিনে দিনে বৃদ্ধি পোৱাৰ ফলতো 20% ব্যক্তিয়েহে সংকটজনক অৱস্থাত অক্সিজেন ল'বলগীয়া হৈছে বুলি জনাইছে চৰকাৰী ফালৰ পৰা। আৰু আন এটা খবৰ হৈছে বিৰাট কোহলি কপিল দেৱৰ সৈতে তুলনা এগৰাকী প্ৰাক্তন বিশ্বকাপ বিজয়ী ক্ৰিকেটাৰে।
ভাৰতৰ প্ৰাক্তন অপেনিং বেটছমেন শ্ৰীকান্তে বৰ্তমানৰ ভাৰতীয় দলৰ অধিনায়ক বিৰাট কোহলিক মহান অলৰাউণ্ডাৰ কপিল দেৱৰ সৈতে তুলনা কৰিছে। সহজতে পৰাজয় স্বীকাৰ নকৰে আৰু গম্ভীৰ আত্মবিশ্বাসৰ কথা উল্লেখ কৰিয়েই শ্ৰীকান্তে এই তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ায়।